Hello guys, Taste of North Eastৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। এতিয়া পাছবেলা 4:30মান বাজিছে। দুপৰীয়া ভাত খাই শুই উঠিলোঁ আৰু কালি আমি গৈছিলোঁ এফালে আপোনালোকক দেখুৱাবলৈ নহ'ল। আমি গৈছিলোঁ কালি বিশ্বনাথ চাৰিআলিত কাম এটাত, আপোনালোকক দেখুৱাবলৈ নহ'ল। আজি ব্লগটো আৰম্ভ কৰিলোঁ সন্ধিয়া। আজি সন্ধিয়াটো কেনেদৰে পাৰ কৰোঁ আপোনালোকক লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। চাই থাকিব আমাৰ ভিডিঅ'টো। এতিয়া একাপ চাহ খাই লওঁ, চাহ খাই অলপ বজাৰৰ পৰা আহিব লাগিব, কিবাকিবি বস্তু নাই লৈ আহিবগৈ লাগিব। আৰু এই চাহটো বনাই আনিছে ভনীয়ে, বহুত বেছি বেয়া বনাইছে, হ'লেও খাইছোঁ আৰু। হেল্ল' গাইছ, এতিয়া হৈছে ইভিনিং 4:30মান বাজিছে। ময়ো গৈ আছোঁ এতিয়া বজাৰলৈ, অলপমান বজাৰ কৰি আহোঁ। চাই থাকিম আমাৰ ভিডিঅ'টো। নিমখ এপেকেট দিয়ক আৰু হালধি এপেকেট দিয়ক, আৰু হালধি এপেকেট দিয়ক। সৰু ছোৱালীৰ অলপ চৰ্দি, সেইটো কাৰণে মাকে অলপ মালিচ কৰি দিছে। তেল মালিচ, গৰম তেল, সৰিয়হ তেল মালিচ অলপ কৰি দিছে। গাইজ, বজাৰৰ পৰা আনিলোঁ অকণমান চিকেন আনিলোঁ, তাকে বনাওঁ। চাই থাকিব আমাৰ ভিডিঅ'টো। আৰু এইফালে মাক জীয়েকে মাৰি আছে ৰুটি। আজি বোলে ৰুটি খাব, চৰ্দি হৈ থকাৰ কাৰণে। কচোন ৰুটি খাবি নেকি? কিয়? চৰ্দি হোৱাৰ কাৰণে খাবি ন? চৰ্দি হৈছে, মাৰ চৰ্দি হৈছে, সৰু ভণ্টি চৰ্দি হৈছে ন? চৰ্দি হোৱাৰ কাৰণে এইফালে খাব, হেৰি মইতো ভাতেই খাম। আৰু আজি তোমালোকে কি বুটলিছিলা? কি বুটলিছিলা? ধুনীয়াকৈ বনাইছে দেই চুনুৱে বেলিব জান? হেৰি কি কয়, আজি শেৱালি ফুল বুটলিছিলা ন? কি ফুল? কৈ দিয়া, এফালে কৈ দিয়া। শেৱালি ফুল বুটলিছিলে। শেৱালি ফুল সেইটো আমি খাব লাগিব দেই, শেৱালি ফুলখিনি ভাজি খাব লাগিব। চাওঁ চুনুৱে কিমান বুটলিছে শেৱালি ফুল। এইয়া বহুত শেৱালি ফুল বুটলিছে, শুকাইছে আৰু শুকুৱাব লাগিব ন চুনু? চিকেন বনাই আছোঁ, হৈছে আৰু অলপ সময় লাগিব। এতিয়া 10টামান বাজিলে, আমি এতিয়া ভাত খাব লৈছোঁ। ভাত ল'লোঁ, আজিতো একো নাই, চিম্পুল হয়, একো নাই, মাংস আৰু ভাত। মাংস ল'লোঁ, ভাত ল'লোঁ, সেয়াই আৰু বেলেগ একো নাই। আৰু এইফালে এয়া চুনু খেলি আছে টয় হাউচত ন? চুনু এইটো চুনুৰ টয় হাউচ দেই। এই চুনু এই ভিতৰত সোমাই আছে। চুনু এতিয়া ওলাই আহ, ভাত খাব লাগিব। আৰু মাক আৰু জীয়েকেতো ৰুটিয়ে খাব, অথনি বনাইছে, সেইটো কাৰণে। আৰু মই ভাত খাম, খাব লৈছোঁ। খাই লগ পাই আছোঁ আপোনালোকক। হেল্ল' গাইজ, এতিয়া বাজিছে ৰাতি 10:30মান। এতিয়া মই অলপ বাহিৰলৈ আহিলোঁ। বাহিৰলৈ আহি অকণ গাড়ীখনৰ ভিতৰত অলপ সময় বহিছোঁ। ভাত পানী খোৱা হ'ল, এতিয়া শুবলৈ লৈছোঁ। আৰু ইহঁতিটো শুলেই, মই শুওঁগৈ। ইয়াৰ পৰা গৈ বাহিৰলৈ অলপ ওলাই আহিলোঁ, গাড়ীখনৰ ভিতৰত অকণ সময় বহিছোঁ। গাড়ীখনত বহোঁতে মই এটা বস্তু পালোঁ। বস্তু মানে বেলেগ একো নাই, এইটো এটা মেডিচিন হয়, ৰেমডেক বুলি।
এইটো হৈছে কৰোণা পেচেণ্টক দিয়া এটা মেডিচিন। এইটো মই দেউতাৰ লগত যেতিয়া মই টুমুকীত আছিলোঁ তেতিয়া এইটো দিয়া হৈছিলে, আৰু তাৰে এইটো খামটো থাকি গ'ল গাড়ীতে। ৰেমডেক মেডিচিনটো, এইটো ৰেমডিচিভিৰ হয়, কোম্পানী হৈছে ৰেমডেক। এইটো দিয়া হৈছিলে দেউতাক। এইটো 6টা দিয়ে, 6টা দিলে মানে এইটো কৰোণা পেচেণ্ট যিসকল থাকে বয়সস্থ মানুহ তেওঁলোকক দিয়া হয়, তেওঁলোকক দিয়ে। এইটো লাঞ্চত এফেক্ট নকৰিবৰ কাৰণে দিয়ে, লাঞ্চলৈ যাতে বিয়পি নাযায় বেমাৰটো কৰোণাটো, সেইটো কাৰণে দিয়া হয়। আৰু এইটো 2টা কোম্পানী আছে। এইটো আমাকতো আমি 6টা দিয়া হৈছিলে, 6টাৰ ভিতৰত তাৰে 4টা দিয়া হ'ল চিপ্লা কোম্পানী। এইটোতো ৰেমডেক কোম্পানীৰ হয়। এইটো ৰাখিছোঁ মই গাড়ীত এটা কাৰণে, এটা বিশেষ কথা আছে। ৰেমডেক কোম্পানীৰ এইটো ৰখাৰ কথা আছে। আৰু যিটো চিপ্লা কোম্পানী আছিলে, সেই ৰেমডিচিভিৰটোৰ দাম MRP আছিলে 3000 টকা। আৰু চৰকাৰী হস্পিটেলত যিহেতু মই TMCত দেউতাক ৰাখিবলগীয়া হৈছিলে, TMCত চিকিৎসা কৰা হৈছিলে, সেইকাৰণে তাত যিটো 3000 টকা চিপ্লা কোম্পানীৰ ৰেমডিচিভিৰ আছিলে, সেইটো চৰকাৰী এই হস্পিটেলত দিয়াৰ কাৰণে আমি 1568 টকাত পাইছিলোঁ উপলব্ধ তাত। এইটোতো ভাল কথা। কিন্তু এতিয়া প্ৰব্লেম হৈ গ'ল, যেতিয়ালৈকে মই 4টা দিয়া হৈ গ'ল চিপ্লা কোম্পানীৰ যিটো ৰেমডিচিভিৰ আছিলে এইটো দিয়া হৈ গ'ল 3000 টকা MRP। চৰকাৰে দি আছে, এইটো চৰকাৰী হস্পিটেলৰ কাৰণে দি আছে। এইটো আপোনাৰ 1568 টকাত, এইটো ঠিক আছে। তাৰপিছত লাষ্টৰ যি সেই দুটা আনিবলৈ যাওঁতে তেতিয়া মোক দিলে এইটো ৰেমডেক বুলি কোম্পানীৰ ৰেমডিচিভিৰটো দিলে, ৰেমডেক কোম্পানীৰ। ইয়াৰ MRP হৈ গ'ল 1300 টকা। ইয়াত MRP আপোনালোকে দেখা নাপায়, এইটো টেম্পাৰিং কৰা আছে, MRP আপোনালোকে দেখা নাপায়। ইয়াৰ MRP হৈ গ'ল 1300 টকা। এইটো মই যেতিয়া এইটো বস্তু পালোঁ মই, তাৰপিছত মই এইটো চাৰ্চ কৰি চালোঁ গুগলত, তেতিয়া ইয়াৰ হৈ গ'ল 1300 টকা MRP। এইটোৰ দাম লৈ আছে গভৰ্ণমেণ্ট হস্পিটেল, এইটো চৰকাৰী হস্পিটেল মেডিকেল কলেজ হয়, তাত লৈ আছে 1568 টকাই। ছেইম 3000 টকাটো 1568 দিয়াটো প্ৰব্লেম নাই, ঠিক আছে, চব ঠিকেই, চৰকাৰী হিচাপে কমত দিছে, ভাল কৰিছে। কিন্তু এইটো তেওঁলোকে এইটো ৰেটত বিকিছিলে। আৰু মই এই কথাটো এটা কাৰণেই ক'ব লৈছোঁ যে তেওঁলোকে বিকিছে বাৰু এইটো বেছি দামত, এইটো উপায় নাপায় সকলো মানুহে লৈছে, সেইটো ৰেটতেই লৈছে তেওঁলোকে। এইবিলাক ৰেট চেট চাবলৈ টাইম নাই। মই চাওঁতে দেখিলোঁ, মই টেম্পাৰিং কৰাটো পালোঁ। তাৰপিছত টেম্পাৰিং কৰাটো বন্ধ কৰিলে তেওঁলোকে। 1300 টকাই লিখা থাকে, কিন্তু লয় 1568 টকাই লয়। পিছলৈ টেম্পাৰিংটো বন্ধ হ'ল। বাৰু মই কমপ্লেইন কৰিছিলোঁ ছুপাৰিনটেণ্ডেণ্টক, তেখেতে তাৰপৰা পিছত বন্ধ হ'ল, এইটো নেদেখা হ'লোঁ। আৰু এইটো মেডিচিন আপোনালোকে কমপ্লিটলি ফ্ৰী পাব, মেডিকেল কলেজত এইটো কমপ্লিটলি ফ্ৰী পাব। কিন্তু প্ৰথম অৱস্থাত আপোনালোকে পইচাই বিচাৰিব, এইটো পইচা লাগিব, এইটো এফৰ্ড কৰিব পাৰিব নাই সুধিব ডক্টৰে। দুখীয়া মানুহ যেন দেখা পালে সুধিব, এইটো এফৰ্ড কৰিব পাৰিব নাই, এইটো ৰেট হয় 1568 টকাকৈ, আপুনি 6টা ল'ব লাগিব, পাৰিবনে নাই সুধিব। কিন্তু এইটো এটা ছিষ্টেম আছে, মই এইটো গম পালোঁ তেজপুৰ মেডিকেল কলেজত। এইটো আপুনি ছুপাৰিনটেণ্ডেণ্টক কৰিব লাগিব, আপুনি এপ্লিকেশ্যন যে এইটো ফাইনেন্সিয়েলি দুৰ্বল, এইটো কাৰণে মই এইটো এফৰ্ড কৰিব নোৱাৰোঁ, মোক এইটো ৰেহাই দিয়ক বুলি কৈ চিম্পুল এখন দৰখাস্ত লিখিব, ছুপাৰিনটেণ্ডেণ্টক দিব, এইটো ফ্ৰী হৈ যাব এই মেডিচিনটো। কিন্তু এইটো মেডিচিন মাৰিবই, চৰকাৰী হস্পিটেলত গ'লে এই মেডিচিনটো দিবই, এইটো মেডিচিন দিবই। সেইকাৰণে এইটো ফ্ৰী হৈ যাব কমপ্লিটলি। সেই প্ৰচেছটোৰ কাৰণেহে মই আপোনালোকক এই কথাখিনি ক'লোঁ। এই প্ৰচেছটো ইজি এটা প্ৰচেছ হয়। আপোনালোকে এখন এপ্লিকেশ্যন দিব যে মই এইটো এফৰ্ড কৰিব নোৱাৰোঁ, তেতিয়া আপোনালোকক এই মেডিচিনটো ফ্ৰী কৰি দিব, ফ্ৰী, ট'টেলি ফ্ৰী। ময়ো গম পোৱা নাছিলোঁ, মোকো এজন ল'ৰাই লৈ গ'ল, এই ল'ৰাজনে কৰিছিলে, তেখেতৰ দেউতাকো এডমিট আছিলে, এই ল'ৰাজনে কৰিছিলে, সেইটো কাৰণে মোকো লৈ গ'ল। ল'ৰাজনৰ লগত চিনাকি হ'লোঁ, একে ICUতে আছিলে দেউতাৰ লগত। চিনাকি হোৱাৰ পিছত তেখেতে ক'লে এনেকুৱা কথা এটা আছে, ছিষ্টেম এটা আছে, এইটো কৰি লোৱা। তেতিয়া কৰিলোঁ, এইটো ময়ো ফ্ৰী পালোঁ। 1568 টকাকৈ মোৰ 9400 টকা এনেকুৱা কিবা এটা, 800 নে 400 কিবা এটা হৈছিলে। সেই ট'টেল পইচাটো মই ঘূৰাই পালোঁ।
কিন্তু এই কথাটো চবেই নাজানে, সকলোৱে মানুহে নাজানে, সেইটো কাৰণে চবেই এফৰ্ড কৰে, দিয়ে মেলি গুচি আহে। যোনে এফৰ্ড কৰিব পাৰিলে দিলে মেলিলে গুচি আহিলে, আৰু যোনে নোৱাৰে, যিসকল দুখীয়া মানুহ আছে, মই সেইসকলৰ কাৰণেহে এই ভিডিঅ'টো বনাইছোঁ, এই কথাখিনি কৈছোঁ। যিসকল দুখীয়া মানুহ আছে তেওঁলোকেও দিব পাৰিব এইটো মেডিচিন, কিন্তু একো নাই, চিম্পুল প্ৰচেছ এটা আছে, ক'লেই হ'ল চুপাৰিনটেণ্ডেণ্টক মই এইটো এফৰ্ড কৰিব নোৱাৰোঁ বুলি এপ্লিকেশ্যনখন হৈ যায়, ট'টেলি ফ্ৰী হৈ যায়। যিসকল দুখীয়া মানুহ আছে, যোনে এফৰ্ড কৰিব নোৱাৰোঁ বুলি ভাবে, তেওঁলোকে এইটো কৰিব পাৰে, একো প্ৰব্লেম নাই। চ' গাইজ, আজি ভিডিঅ'টো ইমানেই। আজি ভিডিঅ' চাই কেনেকুৱা পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু শ্বেয়াৰটো এইটো ভিডিঅ' কৰিবই লাগে, এটা কাৰণেই কৰিব আপোনালোকে। মই ৰেমডিচিভিৰৰ ওপৰত যিখিনি কথা ক'লোঁ, কৰোণা পেচেণ্টক দিয়া এটা মেডিচিন, এইখিনিৰ ওপৰত যিখিনি কথা ক'লোঁ, এই কথাখিনি সকলোৱে যাতে গম পায়। আৰু এই বস্তুটো মই বিশেষলি এই ভিডিঅ'টো বনাইছোঁ, এটা কাৰণেই বনাইছোঁ, এই বস্তুটো ফ্ৰী হয়, কিন্তু বহুতে এইটো কথা নাজানে। এইটো ফ্ৰীয়ে দি দিব, ফ্ৰীয়ে দিব, এনেই পইচা ল'বই, পইচা বিচাৰিব, পইচা ল'বই, পইচা আপুনি এইটো আগত পইচা জমা দিলেহে এইটো মেডিচিন দিব। কিন্তু এইটো যিখন মেডিকেল কলেজত আপোনাৰ কোনোবা পেচেণ্ট থাকে, তেওঁলোকৰ এইটো চুপাৰিনটেণ্ডেণ্টৰ লগত কথা পাতিব, তেওঁক এখন এপ্লিকেশ্যন কৰিব যে এনেকুৱা তেনেকুৱা কণ্ডিশ্যনৰ কাৰণে মই নোৱাৰোঁ এফৰ্ড কৰিবলৈ, তেতিয়া ট'টেলি ফ্ৰী হৈ যায়। মই ফ্ৰী পাইছোঁ এইটো 9,000 কিমান টকা, 15,780 টকাকৈ সেই পইচাটো ফ্ৰী পাইছোঁ মই, 9,400 মান হয়, সেইটো পইচা মই ফ্ৰী পাইছোঁ। চ' সেইটো কাৰণে এই ভিডিঅ'টো আজি ক'লোঁ, কেনেকুৱা লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইবাৰ বহুত কমি আছে মোৰ চেনেলটোত, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, আৰু চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট। থেংক ইউ।